উজনি অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব ৰক্ষাৰ স্বাৰ্থত খিলঞ্জীয়াৰ হকে সংগ্ৰাম অব্যাহত থাকিব বুলি স্পষ্ট কৰি দিছে বীৰ লাচিত সেনাই বিশেষকৈ এই সন্দৰ্ভত বিশেষকৈ শেহতীয়াকৈ ঢিং কাণ্ডৰ পিছত সন্দেহজনক মিয়াৰ বিৰুদ্ধেও গৰজি উঠিছে বীৰ লাচিত সেনাই অসম আৰু অন্যান্য জাতীয় দল সংগঠনসমূহ আৰু উজনি অসমৰ পৰা এক সপ্তাহৰ ভিতৰত মিয়া যি মিয়া আছে উজনি অসমত সকলোকে উজনি অসম ত্যাগ কৰাৰ সকীয় নিদিছে বীৰ লাচি থানাসহ ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনসমূহে মোৰ কাষত বৰ্তমান শৃংখল চলিহা আছে শৃংখল চলিহা এই হুংকাৰৰ পিছতে কিন্তু আব্দুল ৰচিদ মণ্ডলে বিধায়ক কৈছে যে আপোনালোকে সেই ক্ষেত্ৰত সম্পূৰ্ণ ব্যৰ্থ হ'ব যি সকীয় নিদিছে ইতিমধ্যে সফল হৈছোঁ তেওঁৰ কথাবোৰ এনেকুৱা হৈছে চুৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপি ইতিমধ্যে আজি আপোনালোকে যদি কৃষক বজাৰ চাই আজি যদি আপোনালোকে ৰাজমাই বজাৰ চাই আজি যদি আপোনালোকে শিৱসাগৰ চায় প্ৰায় সংখ্যক সন্দেহযুক্ত বাংলাদেশী ইয়াৰ পৰা গৈছে আৰু এইটো আমাৰ ঐক্যবদ্ধ সংগ্ৰামৰ জয় আৰু অনাগত দিনতো এই ঐক্যবদ্ধ সংগ্ৰাম খিলঞ্জীয়াৰ প্ৰভুত্ব ৰক্ষা সংগ্ৰাম থলগিৰি মানুহৰ প্ৰভুত্ব ৰক্ষা সংগ্ৰামখন চলিব আৰু অনাদি অনন্তকাললৈ আমি সুৰক্ষিত হ'ব লাগিব আৰু উজনি অসম বিশেষভাৱে সুৰক্ষিত হ'ব লাগিব এইটো একদম আমাৰ স্পষ্ট কথা হয় মিয়াৰ বিৰুদ্ধে অভিযান কেনেধৰণে চলাওক ইতিমধ্যে গৈছে খুব নম্ৰ ভদ্ৰভাৱে সকলো দল সংগঠনে তেওঁলোকক কৈছে উজনি এখন ত্যাগ কৰিবলৈ আৰু তেওঁলোকে ত্যাগ কৰিছে আৰু তাৰ বাবে দুয়োপক্ষকে ধন্যবাদ দিছোঁ আৰু অনাগত দিনত এইখন সংগ্ৰাম চলি থাকিব এই এই যিগৰাকী বিধায়ক তেওঁ আচলতে খিলঞ্জীয়াৰ হকে তেওঁ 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 ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনক অপমান কৰিছে কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক কথা যে এতিয়ালৈকে কংগ্ৰেছে তেওঁৰ ওপৰত একো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই এখন চৌক'চ লেটাৰ পঠিওৱা নাই খিলঞ্জীয়াৰ পক্ষত সকলো দল থাকিব লাগে সকলো দল সংগঠন খিলঞ্জীয়া পক্ষত থকাটো আমি বিচাৰোঁ আৰু এনেধৰণৰ একদম সকীয়নি এইখন হৈছে বহিৰাগত বাংলাদেশীৰ বিৰুদ্ধে সংগ্ৰাম এইখন হিন্দু মুছলমানৰ সংগ্ৰাম নহয় আমি আৰু খিলঞ্জীয়া মানুহ হিন্দু মুছলমান শিৱসাগৰৰ নিচিনা জেগাত আজিলৈকে হোৱা নাই আৰু নহয়ো কিন্তু এটা কথা যিসকলে সাম্প্ৰদায়িক ৰূপ দিবলৈ চেষ্টা কৰিছে তেওঁলোকক আমি সকিয়ানি দিছো অনাগত দিনত আপোনালোক সাৱধান থাকক হয় আৰু এটা ঘটনা এই এনেধৰণৰ ঘটনা পৰিঘটনা হৈ থকাৰ সময়তে মঙ্গলদৈত আহ অতি শেহতীয়াকে মঙ্গলদৈত আৰ এছ এছৰ এগৰাকী কৰ্মীক আক্ৰমণ কৰিলে একাংশ সন্দেহজনক লোকে এ এই ধৰণৰ ঘটনাই এটা বিৰূপ প্ৰভাৱ পেলাব পাৰে নেকি এনেধৰণৰ সংঘাতে নিশ্চয়কৈ এইটো হিন্দু মুছলমানে আকৌ কৈছে যে সংঘাত নহয়তো এইটো সংঘাত হৈছে খিলঞ্জীয়া মানুহৰ থলগিৰি মানুহৰ অস্তিত্ব ৰক্ষা সংগ্ৰাম আৰু এই অস্তিত্ব ৰক্ষা সংগ্ৰামখন অব্যাহত থাকিব আৰু সকলো পক্ষকে গণতান্ত্ৰিক মাধ্যমেৰে আমি প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছো তেনেধৰণৰ ঘটনা এইফালে নহয় একদম নহয় নাই উজনি অসম এনেকুৱা ঘটনা নহয় হয় ইয়াৰ শৃংখল চলিয়া স্পষ্ট কৰি দিছে যে উজনি অসমত খিলঞ্জীয়াৰ হকে কাম কৰি যাব এয়া বহুতে যদিও ইয়াত এয়া ধৰ্মীয় মেৰুকৰণৰ সৃষ্টি কৰিব বিচাৰিছে তেনেধৰণৰ ধৰ্মীয় দৃষ্টি ধৰ্ম ধৰ্মীয় মেৰুকৰণৰ সৃষ্টি নকৰি ধৰ্মৰ উদ্ধত থাকি খিলঞ্জীয়াৰ স্বাৰ্থৰ হকে সকলোকে আগুৱাই আহিবলৈ আহ্বান জনাইছে শৃংখল চলিহাই আৰু ব বহুতে এনেধৰণৰ ঘটনাক হিন্দু মুছলমানৰ সংঘাতৰ ৰূপ দিবলৈ যত্ন কৰিব পাৰে কিন্তু এয়া কোনো কাৰণতে তেনেধৰণৰ সংঘাত হ'বলৈ নিদিয়ে নহয় বুলিও লাচিত বীৰ লাচি থানাই স্পষ্ট কৰি দিছে আৰু এয়া আচলতে যিসকল খিলঞ্জীয়া মুছলমান আছে উজনি অসমত তেওঁলোকেও কালি শিৱসাগৰত খিলঞ্জীয়া মুছলমানসকলেও সন্দেহজনক মিয়াৰ যি অটপালি ম্যাৰ যি অপকৰ্ম কৰি আছে তাৰ বিৰুদ্ধে কিন্তু শিৱসাগৰত প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰিছে গতিকে ইয়াৰ পৰা এটা বাৰ্তা দিব বিচাৰিছে সকলোৱে খিলঞ্জীয়া মুছলমানেই হওক খিলঞ্জীয়া আহোম আহোম জনগোষ্ঠীয়ে হওক বা অন্যান্য যি বড়ো আছে মিচিং আছে বা অন্যান্য যিসকল জনগোষ্ঠীয় লোক আছে সকলোৱে একত্ৰিতভাৱে এনেধৰণৰ সন্দেহজনক ম্যাৰ দৰে অপশক্তিসমূহৰ বিৰুদ্ধে থিয় দিয়াৰ সময় আহি পৰিছে বুলি জাতীয় দল সংগঠনসমূহে সকলোকে আহ্বান জনাইছে